অতি শীঘ্ৰে যদি আঙুলতাৰ লগতে আহোম বিদ্ৰোহী ধৰা কাৰ্যসূচীত ৰূপায়ণ কৰা যি তেওঁলোকৰ সহযোগী আছিলে অসম চৰকাৰে যদি তেওঁলোকে গ্ৰেপ্তাৰ নকৰে আহিবলগীয়া দিনভৰ সততা আইনচতা আহোম জাতি জনগণক লৈ আহোম জনগোষ্ঠী লৈ আঙুলতাৰ বিৰুদ্ধে যি গণতান্ত্ৰিকভাৱে তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব তাৰ পৰিপ্ৰেক্ষিতত যদি অসমৰ অপ্ৰীতিকৰ পৰিস্থিতি যদি সন্মুখীন হ'ব লগা হয় তেন্তে ৰাজ্য চৰকাৰ তথা জিলা প্ৰশাসনৰ লগতে প্ৰত্যেক তেওঁলোকৰ যি বিষয়ববীয়া জগৰীয়া হ'ব। ইতিমধ্যে আপোনালোকে গম পাইছে যি আহোম বিদ্ৰোহী যি তেওঁলোকে শ্লোগান দিছিলে আঙুলতাৰ লগতে তেওঁলোকৰ সহযোগীসকলে ইতিমধ্যে সততা আইন ছাত্ৰ সন্থাই বিভিন্ন জিলাত কাৰ্যসূচী ৰূপায়ণ কৰিছে। কিন্তু অতি পৰিতাপৰ কথা যিহেতু আমি স্পষ্টকৈ আমি শুনা পাইছোঁ স্পষ্টকৈ সকলোৱে শুনিছে প্ৰকৃততে তাত আহোম মুৰ্দাবাদ ধ্বনিয়ে তেওঁলোকে দিছিলে। আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যদি তেওঁলোকে বিজেপি চৰকাৰৰ লগতে যিসকলে স্পষ্টীকৰণ দিছিলে সেইদিনা প্ৰেছ মিট যোগে আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকৰ যিটো ভিডিঅ' এডিটিং কৰি বুলি দিয়া বুলি আমি মানে শুনিবলৈ পাইছোঁ বা দেখিছোঁ। গতিকে যিসকল বিজেপিৰ বিষয়ববীয়াই তেওঁলোকে উক্ত প্ৰেছ মিট যোগে জনাইছে তেওঁলোকক এটা কথা স্পষ্টকৈ আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ যদি প্ৰকৃততে তেওঁলোকে কোৱা নাছিলে যিটো প্ৰকৃত ভিডিঅ' অডিঅ' এই অডিঅ'টো আমাক তেওঁলোকে যদি তেওঁলোকৰ সঁচাহক আছে দম আছে তেওঁলোকে আমাক দেখাওক অসমৰ আহোম জাতি জনগণক তেওঁলোকে দেখাওক যদিহে আঙুলতাৰ লগতে তেওঁলোকৰ সহযোগীসকলে আহোম বিদ্ৰোহী মন্তব্য তেওঁলোকে কৰা নাছিলে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ অতি শীঘ্ৰে যদি আঙুলতাৰ লগতে আহোম বিদ্ৰোহী ধৰা কাৰ্যসূচীত ৰূপায়ণ কৰা যি তেওঁলোকৰ সহযোগী আছিলে অসম চৰকাৰে যদি তেওঁলোকে গ্ৰেপ্তাৰ নকৰে আহিবলগীয়া দিনভৰ সততা আইন ছাত্ৰ সন্থাই আহোম জাতি জনগণক লৈ আহোম জনগোষ্ঠী লৈ আঙুলতাৰ বিৰুদ্ধে যি গণতান্ত্ৰিকভাৱে তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব তাৰ পৰিপ্ৰেক্ষিতত যদি অসমৰ অপ্ৰীতিকৰ পৰিস্থিতি যদি সন্মুখীন হ'ব লগা হয় তেন্তে ৰাজ্য চৰকাৰ তথা জিলা প্ৰশাসনৰ লগতে প্ৰত্যেক তেওঁলোকৰ যি বিষয়ববীয়া জগৰীয়া হ'ব। এটা কথা আমি আন্তৰিকতা ক'ব বিচাৰিছোঁ যে অসমখন ভাগ ভাগ কৰা ৰাজনীতি যি শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ এই ৰাজনীতি যাতে ঘিলনীয় ৰাজনীতি অতি শীঘ্ৰে বিজেপি চৰকাৰ বন্ধ কৰক। যদি প্ৰকৃততে যিখনৰ মুৰব্বী হিমন্ত বিশ্ব শৰ্মানে হিমন্ত বিশ্ব শৰ্মাই যে প্ৰত্যেকটো জাতি জনগোষ্ঠী বান একলগ কৰি পিনি বান খাই পিনি বৰ অসম গঢ়া তেওঁ এতিয়াও চিন্তা কৰিছে যদি প্ৰকৃততে চিন্তা কৰিছে তেনেকৈ তেওঁলোকৰ পালি পঢ়িয়াবোৰে কিদৰে আহোম বিদ্ৰোহী হিমন্ত কৰিবলৈ তেওঁলোকে সৎসাহস কৰিলে গতিকে আহি থকা দিনবোৰত অতি শীঘ্ৰে যদি আঙুলতা টকাৰ লগতে সহযোগীসকলক গ্ৰেপ্তাৰ নকৰে তেন্তে আহি থকা দিনবোৰত ইয়াতকৈ গণতান্ত্ৰিকভাৱে তীব্ৰ আন্দোলন গঢ়ি তোলা আমি সোনকালে ইয়াৰ পৰা ঘোষণা কৰিছোঁ। প্ৰাক্তন বিধায়িকা অসম ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাৰ নেতৃত্বত যি প্ৰতিবাদী আন্দোলন হৈছিল যোৱা 28 জুলাই তাৰিখত সেই আন্দোলনত অপ্ৰাসংগিকভাৱে আহোম জাতি মুৰ্দাবাদ যি ধ্বনি উচ্চাৰণ হৈছিল তাৰ পৰিপ্ৰেক্ষিতত সদৌত আহোম ছাত্ৰ সন্থাই সমগ্ৰ অসমজুৰি বিভিন্ন আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছিল আৰু সদৌত আহোম ছাত্ৰ সন্থাই 24 ঘণ্টাৰ ভিতৰত আইনগত ব্যৱস্থা গ্ৰহণৰ বাবে দাবী তুলিছিল। কিন্তু অতি পৰিতাপৰ কথা আজিৰ তাৰিখতো অসম চৰকাৰ তথা বিজেপি দলে কোনো ধৰণৰ পদক্ষেপ দেখুৱা পৰিলক্ষিত নহ'ল আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি আমি সদৌত আহোম ছাত্ৰ সন্থা যোৰহাট জিলা সমিতিয়ে 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে আমি পুনৰবাৰ তেওঁলোকক ক'ব বিচাৰিছোঁ অনতিবিলম্বে যদি আঙুলতা ডেকা আৰু তেওঁৰ সহযোগীসকলৰ ওপৰত আইনগত ব্যৱস্থা গ্ৰহণ নকৰে অনাগত দিনত আহোম ছাত্ৰ সন্থাই জংগী আন্দোলনৰ কাৰ্যসূচী গঢ়ি তুলিব আৰু তাৰ পৰা হ'ব পৰা যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ বাবে চৰকাৰ আৰু প্ৰশাসনসমূহ জগৰীয়া হ'ব।